সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পনীৰৰ এটা টেষ্টি ৰেচিপি। আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। পনীৰৰ ৰেচিপিৰ বাবে পনীৰখিনি ভালকৈ কাটি ল'ব। পিঁয়াজ এটা ডাঙৰকৈ কাটি ল'ব, বিলাহী এটা কাটি ল'ব, আদা নহৰু বাকলি গুচাই ল'ব, কেঁচা জলকীয়া ল'ব আৰু পালেংখিনি কাটি ল'ব। জলকীয়া আপোনালোকে যিমান জ্বলা খাই ভাল পায় সেই অনুপাতে ল'ব। এতিয়া এটা মিক্সি জাৰত পালেংখিনি দি দিব, পিঁয়াজ দিব, জলকীয়া, নহৰু, আদা আৰু বিলাহীখিনি দি এটা সুন্দৰ পেষ্ট বনাই ল'ব লাগিব। পেষ্টখিনি বনাই লোৱা হৈছে। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব। তেলখিনি ভালকৈ গৰম হ'লে তাত গোটা জিৰা দি দিব আৰু জিৰাখিনি 1 মিনিট সময় ভাজি ল'ব। এতিয়া তাত বনাই লোৱা পালেঙৰ পেষ্টখিনি দি দিব লাগিব। সোৱাদমতে নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰ পিছত পালেং বিলাহীৰ কেঁচা গন্ধ যোৱালৈকে ভালকৈ লৰাই ভাজিব লাগিব। যেতিয়ালৈকে মছলাখিনিৰ পৰা ধুনীয়া গন্ধ বাহিৰ নোলায় তেতিয়ালৈকে ভাজি এতিয়া মিক্সি জাৰটো আখলি পেলাই পানীখিনি দি দিব লাগিব। পানীখিনি দি ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই 5 মিনিটমান সময় উতলাব লাগিব। 5 মিনিট পিছত ঢাকনিখন গুচাই পনীৰখিনি দি দিব আৰু ভালকৈ মিহলাই ল'ব। পুনৰ ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে আৰু 5 মিনিট পিছত ঢাকনিখন গুচাই ভালকৈ মিহলাই ল'ব আৰু তাত গৰম মছলা গুড়ি দি দিব লাগিব। গৰম মছলাখিনি দিয়াৰ পিছত পুনৰ 2-3 মিনিটমান উতলাব লাগিব আৰু নমোৱাৰ আগে আগে অলপমান বাটাৰ দি দিব লাগিব। বাটাৰখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু এয়া পনীৰৰ টেষ্টি ৰেচিপি ৰেডি হৈ যাব। এই ৰেচিপিটো আপোনালোকে গৰমে গৰমে ভাত, ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। আৰু মোৰ ৰেচিপিটো চাই যদি ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি।